বন্ধুসকল, বিশেষ এটা আজব ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আজিৰ এই বিশেষ ভিডিঅ'টো। বন্ধুসকল, আজি আপোনালোকক এই ভিডিঅ'ত দেখুৱাম এটা কুকুৰ, যিটো কুকুৰ দেখিবলৈ সম্পূৰ্ণ মানুহৰ নিচিনা। বন্ধুসকল চাওক এই কুকুৰটো, ইয়াৰ মুখখন আপোনালোকে ভালদৰে লক্ষ্য কৰক। এই কুকুৰটো দেখিবলৈ সম্পূৰ্ণ মানুহৰ নিচিনা নহয়নে বাৰু? এয়া চাওক, এইবোৰ কুকুৰ, এই দুটা কুকুৰ দেখাইছোঁ, এইটো কুকুৰ দেখাইছোঁ, সম্পূৰ্ণ এটা কুকুৰ যাক আমি ক'ব পাৰোঁ দ্য ডগ উইথ হিউমেন ফেচ। এই কুকুৰটোৰ নাম হৈছে য়োগী। আপোনালোকে ইয়াক ইণ্টাৰনেটত চাব পাৰে, গুগলত য়োগী চাৰ্চ কৰি চাব পাৰে, দেখা পাব যে য়োগী এটা সঁচাকৈয়ে বৰ বেলেগ ধৰণৰ কুকুৰ। আৰু আপোনালোকে আশা কৰোঁ ভিডিঅ'টো চালে। ধন্যবাদ থাকিল।